মিনিষ্ট্ৰী অফ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজৰ অন্তৰ্গত ইণ্ডিয়ান ইনষ্টিটিউট অফ ফুড প্ৰচেছিং টেকনলজিৰ তৰফৰ পৰা পি এম এফ এম ই যোজনাৰ ক্ষমতা বৃদ্ধিৰ উপাদানৰ অন্তৰ্গত টাৰ্মাৰিক অৰ্থাৎ হালধি প্ৰক্ৰিয়াকৰণৰ ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছো। হালধি হল এক শক্তিশালী মছলা য'ত যথেষ্ট ঔষধি গুণ থাকে। বছৰ ধৰি বিভিন্ন ব্যঞ্জনত ইয়াক ব্যৱহাৰ কৰা হৈছে। এই সোণোৱালী মছলা বিভিন্ন খাদ্য পদাৰ্থ ঔষধ তথা সৌন্দৰ্য প্ৰসাধনত সমৃদ্ধ কৰা হয়। এই গছ আদাৰ প্ৰজাতিৰ আৰু ইয়াৰ উৎপত্তি হল দক্ষিণ পূব এছিয়াৰ। এনে বহু উৎপাদন আছে যি আমি হালধিৰ যোগেদি প্ৰাপ্ত কৰিব পাৰোঁ, কিন্তু আমি এই ভিডিঅ'ত হালধি প্ৰক্ৰিয়াকৰণ কৰি হালধি পাউডাৰ বনোৱাতহে মনোযোগ দিম। হালধি প্ৰক্ৰিয়াকৰণ কৰি পাউডাৰ অৰ্থাৎ গুড়ি কৰিবলৈ অতিৰিক্ত সতৰ্কতা প্ৰয়োগ আৰু ইয়াক বিভিন্ন পৰ্যায়ত কৰা হয়। আহক ইয়াক প্ৰথমৰ পৰা আৰম্ভ কৰা যাওক। প্ৰথম পৰ্যায় ফচল গ্ৰহণ। হালধি তেতিয়াহে কটা হয় যেতিয়া গছজোপা 7-8 মাহৰ মাজত হয় আৰু যেতিয়া গছৰ শিপা আৰু পাতবোৰ মৰি গছবোৰ মৰিব ধৰে। গোটেই গছজোপা উঘলাৰ সময়ত মাটিৰ তলৰ শিপা যাতে কটা নাযায় বা থেতেলা নাখায় তাৰ বাবে মনোযোগ দিয়া উচিত। খেতি চপোৱা, পৰিষ্কাৰ কৰা আৰু ফচল শুকোৱা। গছৰ পৰা পাতবোৰ আঁতৰোৱা হয় আৰু সাৱধানেৰে শিপাবোৰৰ পৰা মাটি ধুই লোৱা হয়। অধিক দীঘল শিপাবোৰ সাৱধানেৰে কাটা হয়। গছবোৰৰ অধিক বেছি শিপাবোৰ সাৱধানেৰে কাটা হয়। গছবোৰৰ অধিক বেছি শিপাবোৰ ট্ৰিম কৰা হয়। পাৰ্শ্বীয় শাখাসমূহ যাক প্ৰকণ্ডৰ আঙুলি বুলি কোৱা হয় তাক মুখ্য কেন্দ্ৰীয় বাল্বৰ পৰা পৃথকেৰে হাতেৰে ঢাকি এদিনৰ বাবে ঘামিবলৈ দিয়া হয়। মাটি প্ৰকণ্ডক পিছৰ বছৰ ৰোপণৰ বাবে এক পচন্দৰ সামগ্ৰী। পৰ্যায় 3 আৰোগ্য। পৰিষ্কাৰ কৰাৰ পাছত সতেজ প্ৰকণ্ডবোৰ আৰোগ্য কৰা হয়। শিপাবোৰ কোমল কৰিবৰ বাবে উতলোৱা হয় আৰু কেঁচা গুণটো আঁতৰোৱা হয়। আৰোগ্য কৰাৰ পাছত ষ্টাৰ্চ জিলেটিনাইজ কৰা হয় যাতে শুকোৱাৰ বাবে সময় কম লগা হয় আৰু প্ৰকণ্ডৰ প্ৰতিটো অংশলৈ ৰংটো বিতৰণ হৈ যায়। হালধি আৰোগ্যকৰণৰ বিশেষত্বসমূহ ঠাইভেদে বেলেগ বেলেগ। আৰোগ্যকৰণৰ বাবে আঙুলি আৰু মাতৃ প্ৰকণ্ডবোৰ উতলোৱা হয়। আৰোগ্য কৰিবৰ বাবে আঙুলিবোৰ 45 মিনিট আৰু মাতৃ প্ৰকণ্ড 65 মিনিট হ'ব লাগে। ই কমেও 45-90 মিনিট উতলা গৰম পানীত ৰাখিব লাগে। যদি অধিক সময়ৰ বাবে উতলোৱা নহয় তেন্তে প্ৰকণ্ডবোৰ ঠুনুকা হৈ পৰিব। সেয়ে ইয়াৰ বাবে 50-75 কেজিৰ ছিদ্ৰযুক্ত পাত্ৰ ব্যৱহাৰ কৰিবলৈ পৰামৰ্শ দিয়া হয়। ফচল চপোৱাৰ 2-3 দিনৰ পাছত আৰোগ্যৰ বাবে আটাইতকৈ উচিত সময়। যদিহে ইয়াৰ পাছত বিলম্ব হয় তেন্তে প্ৰকণ্ডবোৰ লাহে লাহে নষ্ট হ'বলৈ আৰম্ভ কৰে। পৰ্যায় 4 শুকোৱা। আৰোগ্যকৰণৰ পাছত শুকোৱাৰ আগতে প্ৰকণ্ডবোৰ শ্লাইচ কৰা হয় শুকোৱাৰ সময় ৰাহি কৰিবলৈ আৰু উৎপাদনৰ মান উন্নত কৰিবৰ বাবে। হালধিবোৰ উন্মুক্ত ঠাইত শুকাবলৈ ৰখা হয়। প্ৰকণ্ডবোৰ সম্পূৰ্ণভাৱে শুকাবলৈ 10-15 দিন সময়ৰ প্ৰয়োজন হয়। যদিওবা কৃত্ৰিম ডায়াৰে এক উজ্জ্বল ৰং আনে ৰ'দত শুকোৱাতকৈ। মনত ৰাখিব, হালধিবোৰ পোনপটীয়াকৈ কেতিয়াও সূৰ্যৰ পোহৰত শুকুৱাব নালাগে কাৰণ ইয়াৰে ৰং কম হৈ যায়। কাৰিকৰী ড্ৰায়াৰ ব্যৱহাৰ কৰি উৎকৃষ্ট ৰং তথা উচ্চ মানদণ্ডৰ উৎপাদন পাব পাৰি। হালধি শুকুৱাবৰ বাবে বিভিন্ন প্ৰকাৰৰ উপযোগী কাৰিকৰী ড্ৰায়াৰ আছে। ইয়াৰ ভিতৰত ট্ৰে ড্ৰায়াৰ, ক্ৰছ ফ্ল' এয়াৰ টানেলছ, ছ'লাৰ ড্ৰায়াৰ আৰু কেবিনেট ড্ৰায়াৰছ। মধ্যমীয়া শুকোৱাৰ তাপমান হ'ল 60 ডিগ্ৰী। ইয়াৰ অধিক হ'লে ইয়াৰ পৰিণাম উৎপাদনৰ ৰং ডাঠ হৈ পৰিব। পিছা গ্ৰাইণ্ডিং হৈছে উৎপাদনত মূল্য যোগ কৰাৰ এক পদ্ধতি। ই এক অতি সৰল প্ৰক্ৰিয়া যি প্ৰকণ্ডক কাটি থেতেলা কৰি সৰু সৰু কণালৈ ৰূপান্তৰিত কৰে। বিভিন্ন ধৰণৰ আৰু ক্ষমতাৰ গ্ৰাইণ্ডিং মিল, যিবোৰে কিছুমান যান্ত্ৰিক মিলৰ সৈতে বিভিন্ন ধৰণে কাম কৰে। পিছাৰ প্ৰক্ৰিয়াৰ সময়ত তাপ উৎপন্ন হয় যাৰ ফলত কিছু উদ্দায়ী সোৱাদ আৰু গোন্ধ হেৰুৱাব লগা হ'ব পাৰে। উচ্চ গুণগত মানৰ পিছা হোৱা হালধিৰ বাবে পিছাৰ তাপমান যিমান সম্ভৱ সিমান কম ৰখাৰ প্ৰয়োজন। পিহাৰ পাছত
পাউডারবোৰ বেলেগ বেলেগ মেশ ক্রিনেৰে চালি ৰখা হয় যেতিয়ালৈকে এক সমান মিহি পাউডাৰলৈ ৰূপান্তৰিত নহয়। পেকেজিং পিছা হোৱা হালধিৰ গুড়ি আর্দ্রতা শূন্য এয়াৰটাইট পলিথিন পেকত পেক কৰিব লাগে। পেকেজসমূহ উচিত আৰু আকৰ্ষণীয় লেবেলৰ সৈতে সিল কৰা উচিত। লেবেলত সকলো প্ৰাসংগিক সামগ্ৰী তথা আইনী তথ্য থকা উচিত। সামগ্ৰীৰ নাম, ব্ৰেণ্ডৰ নাম, নিৰ্মাতাৰ বিৱৰণ, নিৰ্মাণৰ তাৰিখ, ম্যাদ উকলি যোৱাৰ তাৰিখ, সামগ্ৰীৰ ওজন, যোগ কৰা উপাদান, অনুজ্ঞাপত্ৰৰ নম্বৰ, FSSI-ৰ অনুজ্ঞাপত্ৰৰ নম্বৰ ইত্যাদি। ভঁৰাল পিছা উজ্জ্বল ৰঙৰ হালধিবোৰ পোহৰত বেছি দিনলৈকে থৈ দিলে ইয়াৰ ৰং শেঁতা হৈ উঠে, সেয়ে পেকেটবোৰ কাৰ্ডবৰ্ডৰ বাকচত ৰ'দৰ পৰা আঁতৰত ৰখা হয়। ভঁৰাল ঘৰটো পৰিষ্কাৰ, শুকান, ঠাণ্ডা আৰু কীটমুক্ত হোৱা উচিত। এতিয়ালৈকে আমি আত্মনিৰ্ভৰ ভাৰত অভিযানৰ অন্তৰ্গত PMFME যোজনাত হালধি প্ৰক্ৰিয়াকৰণৰ ভিডিঅ' দেখা পালোঁ। মিনিষ্ট্ৰী অফ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজে ৰাজ্য তথা কেন্দ্ৰীয় শাসিত চৰকাৰসমূহৰ সৈতে অংশীদাৰীত সৰ্বভাৰতীয় কেন্দ্ৰীয় পৃষ্ঠপোষকতাত প্ৰধানমন্ত্ৰী আনুষ্ঠিকৰণ ক্ষুদ্ৰ খাদ্য প্ৰক্ৰিয়াকৰণ উদ্যোগ আঁচনি PMFME আঁচনিৰ অন্তৰ্গত চলি থকা ক্ষুদ্ৰ খাদ্য প্ৰক্ৰিয়াকৰণ উদ্যোগসমূহক বিত্তীয়, কাৰিকৰী আৰু ব্যৱসায়িক সাহায্য প্ৰদান কৰিছে।